Namaskar, apun hakol ke mur natu nata video loy sagotam janaisu. Alangkita Rupankita bar logot photos videos bahut dekhu tare bikhoye question holo Rupankita aru Alangkita ki kom ihotok moi log paisilo aji 3 bosor man hoise ihotor sorgode buli eta song eta release hoisile bihu huria git asile bahut dhuniya git asile hetu apnaloke youtube search mari sabo paribo hetur karone actually ihotok makeup nude makeup eta lagisile tar pisot মো কন্টাক্ট করিলে যিজন ভিডিওগ্রাফার আছিল তেখেতে মো কন্টাক্ট কৰি পিনে কলে যে আমাক মেকআপ লাগিছিল রূপাঙ্কিত আৰু অলংকিতৰ মেকআপ আছিল তাৰ পিছত মই হিদিনা ইহটক মেকআপ দিলো আমাৰ হিদিনাখন শুটিং আছিল তোমাৰ হেৰিত পলাকবাৰী বহুত ধুনিয়া জায়গা তাতে আমি গলো শুটিংত গলো তেতিয়া ইমান বেছি ইহটৰ লগত মোৰ ইমান টার্মস নাছিল আৰু তথাপিও ইহটৰ সিরিয়াসলি কৈছো ইহটৰ মানে হসাকে মানুহক কেনেকে মৰম দিব লাগে ইহটে বহুত ভালদৰে জানে Ketio mane uncomfortable feel no korai. Even moi anti kothao kom yate. Anti ki kom mane anti iman besi bhal. Ki kom mane iman besi moram kore. First day jetia golo makeup korilu nude makeup korisilu hidina. Tarpisot jetia video release hol. Tarpisot photo soto jetia mane uthile. Tetia gompale je makeup tu mane bhal hoise. Tarpisot ihote appreciate korile aru je tomar makeup tu bohut besi bhal hoise amak bhal lagise. To next kiba kibi hole mane moi tumak matim. Tenuka bole kole aru. Tarpisot next ahil show ahile bihu show bilak ahile. Mane hodai moi ihotor ghorot goye thaku. বিহুৰ সো আহিলে হদাই মই মেকআপ কৰিবৰ কাৰণে গৈ থাকো যাওঁতে যাওঁতে এনেকুৱা হল মানে মোৰ নিজৰ ভনী সিস্টাৰ টাইপ হৈ গ'ল আৰু অলংকিতাৰ কথা কি কম বহুত বেছি মোক সাপোর্ট কৰে সিৰিয়াসলি মোক ইনষ্টাগ্ৰাম একাউণ্ট একচুৱেলি তাই খুলি দিছিলে আৰু ফাস্ট ফাস্ট আৰু তাই বহুতখিনি সাপোর্ট কৰে সিৰিয়াসলি তুমি এনেকে কৰা ইজাবেলা তুমি এনেকে কৰা তুমি তাতে যোৱা না তুমি এনেকে থাকা না বহুত বেছি মানে কি কম আৰু মই মানে ইহতৰ কথা কৈ মানে মই হেক কৰিব নোৱাৰিম বা ভাল লাগিল তুমি বহুত কথাখিনি কথা কলা রূপাঙ্কিতা বাৰ অলংকিতা বাৰ বিষয়ে আৰু এতিয়া জানিব বিচাৰিম আমাৰ বহুতে মানে ভয় কৰে মেকআপ কিছমান লবলৈ বা ধৰা হেভি মেকআপ কৰিলে ভাবে যে স্কিন খন আমাৰ বেয়া হ'ব বা চুলিত তোমাৰ হেয়াৰ স্প্ৰে বা এবুৰ দিয়াৰ কাৰণে ভাবে যে চুলি সৰিব এটো হচাকে মানে স্কিন বেয়া কৰে নেকি মেকআপে চুলি আমাৰ মেকআপত চুলি হেয়াৰ স্প্ৰে মাৰিলে বেয়া হোৱা কথাটো মই না বুলি নকওঁ যিকোনো বস্তু হেয়াৰ প্ৰডাক্ট লগালে চুলিত অলপ হলেও কিবা এটা ইফেক্ট হয় নোহোৱা নহয় কিন্তু এটা টাইম পিৰিয়ডৰ পিছত যদি তাক যদি গুচাই দিয়া হয় বা ৰিমুভ কৰি দিয়া হয় তাৰপিছত কোনো ধৰণৰ একো এফেক্ট নকৰে সেইকাৰণে টাইমটো মেইনটেইন কৰি পিনে ভালদৰে ৱাশ শ্বেম্পু বা কণ্ডিচনাৰ কৰি দিলে কোনো ধৰণৰ এফেক্ট নহয় আৰু হেয়াৰ ফলৰ ৰিজন অনলি যে হেয়াৰ স্প্ৰে হ'ব বা তোমাৰ হেৰি হেয়াৰ ড্ৰায়াৰ বা ষ্ট্ৰেটনাৰ হ'ব সেইটো কথা নহয় আজিকালি বহুত বেছি প্ৰব্লেম হোৱা হৈছে নিউট্ৰেল যিবিলাক ডেফিচিয়েন্সি আছে সেইবিলাকৰ কাৰণেও চুলি ঠিক আছে চুলিৰ কথা কৈ আছোঁ যিহেতু মই অলপমান চুলিৰ কথাও কৈ দিওঁ নিউট্ৰেল ডেফিচিয়েন্সিৰ কাৰণেও বহুতৰ চুলি মানে আজিকালি সৰাটো বহুত বেছি প্ৰব্লেম দেখা গৈছে নিউট্ৰেল ডেফিচিয়েন্সি হোৱাৰ ৰিজনবিলাক কেনেকুৱা ধৰণৰ আজিকালি এনেও পিয়ৰ খাদ্য আমি ক'তো নাপাওঁ ইভেন গ্ৰীণ ভেজিটেবলবিলাকো গোটেইখিনি মেডিচিন দিয়া থাকে সেইকাৰণে আমি লোকেল বস্তুবিলাক সেইকাৰণে আমি প্ৰিফেৰ কৰিব লাগে মোৰ মতে স্কিন তেনেকুৱা কোনো ধৰণৰ ইফেক্ট নহয় বা ডেমেজ নহয় যদিহে টাইমত তাক ভালদৰে ৰিমুভ কৰি পিনে টনাৰ বা কোকোনাট অইল ইউজ কৰি পিনে মাছাজ কৰি পিনে যেতিয়া টাইমত আমি গুচাই দিওঁ সেইটো ৰিমুভ কৰি দিওঁ তাৰপিছত মোৰ মতে কোনো ধৰণৰ এফেক্ট নহয় তেনেকুৱা আৰু প্ৰডাক্টৰ কোৱালিটি অবভিয়াছলি ডিপেণ্ড কৰিব বা এতিয়া কোৱা তুমি যিবোৰ নিউ জেনেৰেশ্যন আছে তেওঁলোকেও ধৰা মেকআপ শিকিব বিচাৰে তেনেকুৱা এট্ৰেকশ্যন হয় মেকআপৰ প্ৰতি তো সেই নিউ জেনেৰেশ্যনখিনিক তুমি কি ক'বা কোৱাচোন নিউ জেনেৰেশ্যনৰ ল'ৰা ছোৱালীক এইটোৱে ক'ম ল'ৰা বা ছোৱালী বুলি কথা নাই সকলোৱে মেকআপ কৰিব পাৰে আৰু তেনেকৈ আগুৱাই আহিছেও আমাৰ অসমৰ বহুতখিনি তেনেকুৱা মই এইটোৱে ক'ম নিউ জেনেৰেশ্যনক যে যদি ইনকামৰ ৰাস্তা কোনেও বিচাৰি পোৱা নাই বেলেগ কোনো মেকআপো এটা ভাল ইনকামৰ চ'ৰ্চে হয় আৰু ভালকৈ যদি নিজৰ ইচ্ছা মনৰ পৰা ইচ্ছা থাকিব লাগিব ইণ্টাৰেষ্ট থাকিব লাগিব আৰু মনৰ পৰা এটা ইচ্ছা থাকিব লাগিব যেতিয়া মনৰ পৰা ইচ্ছা থাকিব ডেফিনেটলি পাৰিব কৰিবলৈ আৰু মই এইটোৱে ক'ম যে ভাল ইনকাম চ'ৰ্চ হয় ধুনীয়াকৈ কৰিব পাৰিব কোনো ধৰণৰ মই বেয়া বুলি নাভাবোঁ আৰু ভালকৈ কাম কৰা ভালকৈ আগুৱাই যোৱা
আৰু এবিলাক করিলে কিন্তু আধাতে এৰি দিব নালাগে হতা হ'ব নালাগে কমপ্লিট কৰিব লাগে হতা হ'ব নালাগে যে মই নোৱাৰিম নেকি মই কৰিব নোৱাৰিম নেকি বা কি হ'ব এটো কৰি হেবিলাক নেগেটিভ থিংকিং কেতিয়াও মাইণ্ডত আনিব নালাগে যেতিয়া মনৰ পৰা ইচ্ছা এটা যেতিয়া কনফিডেন্ট এটা থাকিব অবভিয়াসলি এদিন হলে দেৰি হ'ব পাৰে বাট এদিন হলেও হেতু সাকসেস হ'বই আৰু তোমালোকে সকলোৱে কৰিব পাৰিবা হয় আৰু বা তুমি এটা মই লাষ্ট কোৱেশ্চনলৈ আহিছো তুমি ধৰা আৰু ভৱিষ্যতলৈ তোমাৰ কেনেকুৱা কেনেকুৱা কাম কৰিব ইচ্ছা আছে ধৰা তুমি আগুৱাই যাব আকৌ ইচ্ছা থাকিব বা আছেই তোমাৰ গতিকে তুমি কেনেকুৱা কেনেকুৱা কাম কৰাৰ তোমাৰ ইচ্ছা আছে সেইটো ক'ব গ'লে বহুত একচুৱেলি বহুতখিনি আগুৱাই যোৱাৰ মোৰ ইচ্ছা আছে আৰু যাতে সকলোৰে মুখত মোৰ নাম আহে তেনেকুৱা আৰু ক'ব গ'লে মানুহে হাঁহিব একচুৱেলি শুনিলে এইটো কথাটো একচুৱেলি এইটো বস্তুটো একচুৱেলি সকলোৱে বিচাৰে যে মোৰ নাম হওক বা এতিয়া তোমাৰ নাম হওক বোলো বুলি এতিয়া লাহেকৈ এতিয়া মানুহবিলাকে সকলোৱে জনা হৈছে তো সেইটোৱে বিচাৰোঁ যে মানে কি মোৰ নাম সকলোৱে জানক আৰু মানে কি মোৰ মেকআপ যাতে সকলোৱে পচন্দ কৰে আৰু সকলোৱে যাতে ভাল পায় মই সেইটোৱে বিচাৰোঁ আৰু আমাৰ জলিউড বুলি নহয় বলিউডলৈও যোৱাৰ মন আছে সেইটোৱে আৰু সেইখিনি আৰু ভালকৈ কাম কৰি যাওঁ ডাঙৰ ডাঙৰ মানুহৰ লগত ভাল ভাল ব্যক্তিৰ লগত কাম কৰোঁ সেইটোৱে ইচ্ছা ধন্যবাদ বা ইমানখিনি তুমি টাইম দিলা আজি ইমান তোমাৰ ব্যস্ততাৰ মাজতো আৰু এতিয়া তোমাক ধৰা বহুতে কণ্টেক্ট কৰিব বিচাৰে তুমি কেনেকৈ তোমাক কণ্টেক্ট কৰিব পাৰিব কোৱাচোন মোৰ ফেচবুক আছে ইনষ্টাগ্ৰাম আছে আৰু হোৱাটছআপতো কণ্টেক্ট কৰিব পাৰে মই নাম্বাৰটো দি দিম ফেচবুকত আছে ইজাবেলা বুংৰুংপি বুলি আৰু ইনষ্টাগ্ৰামত আছে ইজা মেকআপ আৰ্টিষ্ট মুৱা বুলি আছে তাতে আপোনালোকে চাৰ্চ কৰি পিনে চাব পাৰে আৰু মোৰ কণ্টেক্ট নাম্বাৰটো আপোনালোকক দি দিছোঁ 7575925782 হয় গম পালে আপোনালোকে তেওঁলোক আপোনালোকে যদি তেওঁৰ মেকআপ ভাল পায় তেনেহ'লে আপোনালোকে ইনষ্টাগ্ৰাম বা ফেচবুকত চাব পাৰে আৰু তেওঁক কণ্টেক্ট কৰিব পাৰে বা তেওঁৰ নাম্বাৰটোও দি দিছে বা বহুত ভাল লাগিল তোমাৰ লগত কথা পাতি বহুত ভাল লাগিলে তাই আজি মোক ইমানখিনি মানে আপোনালোকক মানে এইখিনি কথা কোৱাৰ পিছত যদি আপোনালোকে কিবা এটা উপকৃত হয় মোকো বহুতখিনি ভাল লাগিব চ' মই তাক ভৱিষ্যতৰ কাৰণে এইটোৱে মানে শুভেচ্ছা দিম আৰু উইচ দিম যে এনেকৈ ভালকৈ ভাল ভাল কণ্টেণ্ট আনি পিনে তাই যাতে এনেকৈ আগুৱাই যায় আৰু সকলোৱে যাতে এদিনত তাক চিনি পোৱা হৈ যায় মোৰ ব্লেছিংছ তাৰ লগত থাকিল আৰু আজি মোক ইয়াতে মাতাৰ কাৰণে বহুত বহুত বেছি ধন্যবাদ তোমাক থেংক ইউ ছ' মাচ আৰু আজিৰ ভিডিঅ'টি এইখিনিতে সমাপ্ত কৰোঁ আশা কৰোঁ সকলে ভাল পাব ভিডিওটি আর বার লগত কন্টাক্ট করব আপনাদের যদি তেওর মেকআপ ভাল পায় আর আজের ভিডিওটি এইখিনি যদি ভাল লাগে লাইক কমেন্ট শেয়ার আর সাবস্ক্রাইব করব ধন্যবাদ